জ্ঞানৰ অধিষ্ঠাত্ৰী দেৱী মা সৰস্বতীৰ পূজা আজি। মা সৰস্বতী আহি আমাক কোৱা নাই মোক পূজা কৰা, মোক পূজা কৰিলে মই পাছ কৰাই দিম পৰীক্ষাত, মা সৰস্বতীয়ে কোৱা নাই। আমি নিজে নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে মা সৰস্বতীক তেল মাৰিবৰ কাৰণে পূজাবোৰ পাতিছোঁ। কিন্তু আজিৰ ডেটত মা সৰস্বতীৰ এই পূজাটো সঁচাকৈ আধ্যাত্মিকতা লুকাই আছেনে? কিমানজন ষ্টুডেণ্টে সেই পূজা ভাগত মা সৰস্বতীক বৰ্ণনা কৰিব যায়, মা সৰস্বতীক পূজা কৰিব যায়, মা সৰস্বতীৰ ওচৰত গৈ এবাৰ প্ৰাৰ্থনা কৰে। সৰস্বতী পূজা আহিলে প্ৰত্যেকজন ষ্টুডেণ্টে আনন্দত উল্লাসিত হয়। কিন্তু এই উল্লাসবোৰ আধ্যাত্মিকতাৰ কাৰণে নে এই উল্লাসবোৰ বিউটি কণ্টেষ্টৰ কাৰণে? এই উল্লাসবোৰ 10 দিনৰ আগৰ পৰাই কাপোৰ কিনিবৰ কাৰণে, মা দেউতাক ব্লেকমেইল কৰি কাপোৰ কিনিবৰ কাৰণে নে ইখনৰ পাছত সিখন পাৰ্কত ঘূৰি ফুৰিবৰ কাৰণে নে দামী দামী ৰেষ্টুৰেণ্টবিলাকত গৈ ম'ম' চাওমিন আৰু ফ্ৰাইড ৰাইচ ডিঙিলৈকে গিলিবৰ কাৰণে? আমি কোনটো দিশে গৈ আছোঁ? মা সৰস্বতীৰ পূজা যি আমাক জ্ঞান দিছে, বুদ্ধি দিছে, সেই মাৰ পূজাভাগত আমি আধ্যাত্মিকতাৰে ভক্তিভাৱেৰে তেওঁৰ চৰণত প্ৰণাম কৰিব লাগে, প্ৰাৰ্থনা কৰিব লাগে। কিন্তু আমি ক'ত? আমি পাৰ্কত, আমি ক'ত? আমি ৰেষ্টুৰেণ্টত মা লক্ষ্মীৰ পূজাত, মা দুৰ্গাৰ পূজাত আমি উপবাস কৰোঁ। মা লক্ষ্মীৰ পূজাত মই দেখা পাইছোঁ মাহঁতে উপবাস কৰে, মা লক্ষ্মীক পূজা কৰে। আৰু সৰস্বতীৰ পূজা দিনা আমি চিকেন চাওমিন ফ্ৰাইড ৰাইচ খাই ৰেষ্টুৰেণ্টত আৰু পাৰ্কত ঘূৰি আনন্দ উল্লাস কৰোঁ। কোনে আনিলে এইবোৰ সংস্কৃতি? বিউটি কণ্টেষ্ট কোন মহাপণ্ডিতে প্ৰথমতে আৰম্ভ কৰিছিলে এইটো কালচাৰ? প্ৰত্যেকজন ষ্টুডেণ্টে পাৰ্কত ঘূৰিবৰ কাৰণে নাযায়, প্ৰত্যেকজন ষ্টুডেণ্টে দামী কাপোৰ কিনি নতুন কাপোৰ পিন্ধি আহি অকল নিউজত ওলাবৰ কাৰণে নাহে। বহু ষ্টুডেণ্টে মাকৰ পুৰণা পাটৰ সাজযোৰ পিন্ধি মা সৰস্বতীক পূজা কৰিবলৈও আহে। এই বিউটি কণ্টেষ্ট নম্বৰ 1, 2, 3 এইবিলাকৰ কাৰণে বহু ষ্টুডেণ্টে পূজালৈ অহাই বন্ধ কৰে, কাৰণ তেওঁ নতুন কাপোৰ দেউতাই দিব নোৱাৰিলে। ক'ৰ পৰা আহিলে এইবোৰ ফেশ্বন? সঁচাকৈ বহুত দুখৰ বিষয়। গুগলত এবাৰ চাৰ্চ কৰি চাব, সৰস্বতী পূজা আসাম, তাত অকল সুন্দৰী যুৱতীৰ ফটোবিলাক বাদ দি একো নোলায়। সেই একেই শব্দকেইটা সৰস্বতী পূজা ইন দেলহি, মহাৰাষ্ট্ৰ, কেলকাতা মাৰি চাব, তাত মা সৰস্বতীৰ প্ৰতিমাবোৰ ওলায়। আমি আমাৰ আৰাধ্য দেৱতাক সন্মান কৰাটো হৈছে আমাৰ দায়িত্ব। আৰু সংস্কৃতিবোৰ যেতিয়া অপভ্ৰংশ হয়, সংস্কৃতি যেতিয়া বিপথে পৰিচালিত হয়, প্ৰত্যেকজন সচেতন নাগৰিক, প্ৰত্যেকজন নৱপ্ৰজন্মৰ দায়িত্ব হয় ইয়াক ঠিক কৰা। নিউজসমূহক অনুৰোধ কৰিছোঁ, এদিনৰ কাৰণে TRP নাপালে নাপাব। এইবাৰ যদি আপোনালোকে এনেধৰণৰ অনুষ্ঠান কৰিম বুলি ভাবিছে, বিউটি কণ্টেষ্ট নহয়, আধ্যাত্মিকতাৰ কোন সকলোতকৈ উৎকৃষ্ট, কোনে সৰস্বতী মাৰ বন্দনাভাগ ভালকৈ গাব জানে, ইয়াৰ কাৰণে এটা কম্পিটিশ্যন পাতক। এদিন TRP নাপালে একো ডাঙৰ কথা নহয়, কিন্তু আপোনালোকৰ উঠোৱা এটা ষ্টেপে আহিবলগা নৱপ্ৰজন্মক শুদ্ধ পথ নিশ্চয় দেখুৱাব। আহক, আজিৰ এই ভিডিঅ'টো চোৱাৰ পাছত আমি প্ৰতিশ্ৰুতি লওঁ, সংকল্পবদ্ধ হওঁ, আজিৰ পৰা আমি মা সৰস্বতীৰ পূজাভাগ সুন্দৰকৈ আয়োজন কৰোঁ। মা সৰস্বতীৰ মূৰ্তিভাগ অনাৰ আগত পুৰণা মূৰ্তিভাগ সুন্দৰকৈ বিসৰ্জন দিওঁ, আৰু সেই মা সৰস্বতীৰ পূজাদিনা স্কুলখন আধ্যাত্মিকতাৰে ভৰাই পেলাওঁ, আৰু সকলোৱে একেলগে মিলি মা সৰস্বতীৰ চৰণত প্ৰাৰ্থনা কৰোঁ, যাতে তেওঁ আমাক জ্ঞান বুদ্ধিৰে বিকশিত কৰায় আৰু সকলোৰে যাতে মংগল কৰায়। এইবোৰ হৈছে আমাৰ সংস্কৃতি। অপসংস্কৃতিবোৰ আনি নিজক লজ্জিত নকৰিব।